কবিতাৰ শিৰোনাম পৃথিৱীৰ প্ৰেমে মোক দেৱলীয়া কৰিলে। কবি আনন্দ চন্দ্ৰ বৰুৱা। পৃথিৱীৰ প্ৰেমে মোক দেৱলীয়া কৰিলে। পোন প্ৰথম যিদিনা পৃথিৱীক ভাল পালো, সেইদিনা জীৱনৰ বহাগ জেঠ। তয়াময়া ৰ'দ, সেউজীয়া ঘন, গছ লতা বন, উৰণীয়া মন। ভাল ভাল লাগিছিল পুৰঠ গছবোৰ, চিকুণ ধুনীয়া দামৰি পোৱালিবোৰ, গহীন গহীন গাইবোৰ, কেৰেপ নকৰাকৈ গাড়ী টানি নিয়া শকত আৱত বলদবোৰ। অকণি অকণি ল'ৰা ছোৱালীয়ে অকাৰণ হহাকন্দা কৰি খেলি থকা ধূলি বালিৰ খেলবোৰ চাই ধৰ লাগি ৰৈ ৰৈ ভাবিছিলো, স্বৰ্গ আৰু নাই। তই বুলি কথা কলে কিজানি বেঠাত আঘাত লাগে। এই ভয়তেই পৃথিৱীৰ ধূলি বালি সোপাকে বুটলি পুষ্পৰেণুৰ দৰে উৰুৱাই দিছিলো সচিতৰ দিচকত সপোনৰ ইন্দ্ৰজাল ৰচি। ভাল পাবলৈ শিকিয়েই শোৱন খাৱন পাহৰিয়েই গলো, নেখালেও যেন খায়েই আছিলো, নুশুলেও যেন খোজকাঢ়ি যাওঁতেও শুয়েই আছিলো। জোনাকৰ জিলমিল পৰি ফাগুনৰ পছুৱাত লৰি আলিবাটৰ দুই কাষে থকা জোপোহা কুৰুচ গছবোৰৰ পাতত আবেগৰ অনুভূতিবোৰ এঠা লাগি লাগি যেন আছিল বাটত। চাই চাই আমনিও নালাগিল। পৃথিৱী সহনশীলা কিন্তু বিকাৰ ভৰা। পৃথিৱীৰ বুকুৰ ওপৰেদিয়েই বতাহ ধুমুহা শিলাবৃষ্টি ৰ'দ বৰষুণ পাৰ হৈ যায়। পৃথিৱীৰ বুকুৰ ভিতৰেদিয়েই বিদ্যুৎ বেগেৰে যোৱা ভূমিকম্পবোৰে আঁকি যায় প্ৰলয়ৰ শক্তিৰেখাবোৰ। এইখন পৃথিৱীৰে মাটি আৰু পানী। এইখন পৃথিৱীতে থাকি এইখন পৃথিৱীকে নুমাই ধুৱাই ৰূপে ৰসে পৰিপূৰ্ণ কৰি ৰৈ আছে নিতে নৱ প্ৰেম বাৰ্তা আনি। শোষাগৰা পৃথিৱীৰ সমস্ত সৌন্দৰ্য একেলগ কৰি সৌন্দৰ্যৰ তিলোত্তমা গঢ়ি চাওঁতে চাওঁতে আজি চাওঁ উভতি একোটিয়েই নাই। উদয় অস্ত জোনাক আন্ধাৰ মাহ বাৰ ঋতু দিন নিশা একোৱেই নাই। সৌন্দৰ্যৰ পূজা কৰি কৰি শেষ কৰি দিলো ভাণ্ডাৰ তেনেই। আজি মই দেৱলীয়া পৃথিৱীৰ প্ৰেমতে।